নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 27 মাৰ্চ সোমবাৰে, য'তে পায় এই ফুল লৈ আনি মনে মনে কৰক এই এটা কাম, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, সোমবাৰৰ দিনা যদি বিশেষ কিছুমান উপায় কৰিব পাৰে, আপোনাৰ জীৱনত স্থিৰ লক্ষ্মীপ্ৰাপ্তি হ'ব, ধন সম্বন্ধীয় সমস্যা দূৰ হ'ব, ঘৰলৈ সুসমৃদ্ধি আহিব। আজিৰ এই ভিডিঅ'ত তেনে এক বিশেষ উপায়ৰ বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে, এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। আমি সকলোৱে টকা পইচা উপাৰ্জনৰ বাবে বহু কষ্ট কৰোঁ, কিন্তু কষ্ট কৰাৰ পাছতো যেতিয়া আমাৰ হাতলৈ ধন নাহে বা ধন টকা পইচা আমি মুঠেই সাঁচিব নোৱাৰোঁ, এনে ক্ষেত্ৰত যদি বিশেষ কিছুমান দিনত বিশেষ কিছুমান উপায় কৰা হয়, তেন্তে আৰ্থিক সমস্যা দূৰ হোৱাৰ লগতে যিকোনো মনোকামনাও পূৰ্ণ হয়। আজিৰ এই ভিডিঅ'ত যি উপায়ৰ বিষয়ে ক'ম, এই উপায় আপুনি সম্পূৰ্ণ বিশ্বাসেৰে কৰিব, ইয়াৰ ফল নিজে দেখা পাব। এই উপায়ৰ বাবে আপুনি সোমবাৰৰ দিনা য'তে পায় 5 পাহ নীলা অপৰাজিতাৰ ফুল লৈ আহক। এই ফুল হাতত ৰাখি আপোনাৰ সকলো ইচ্ছা কৈ দিব, যি সমস্যা থাকে সেয়াও জনাব। ইয়াৰ পাছত হাতযোৰ কৰি প্ৰণাম জনাই সেই ফুলকেইপাহ কোনো বুৱতী নৈত উটাই দি আহিব। সম্পূৰ্ণ বিশ্বাসেৰে এই উপায় কৰিলে এই উপায়ৰ দ্বাৰা আপোনাৰ যিকোনো ধন সম্বন্ধীয় সমস্যা দূৰ হ'ব, লগতে মনোকামনাও পূৰ্ণ হ'ব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।